নতুন দিল্লীত রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে প্রদান করিলে পদ্ম বঁটা। অসমৰ তিনিগৰাকী বিশিষ্ট ব্যক্তিলৈ আগবঢ়োৱা হৈছে পদ্মশ্রী সন্মান। অসমৰ হেমচন্দ্র গোস্বামী, হেমপ্রভা চুতীয়া আৰু রাম কুয়েই ওয়াংগেবেলে জেনলৈ পদ্মশ্রী সন্মান। নতুন দিল্লীৰ রাষ্ট্রপতি ভৱনত অনুষ্ঠিত এটা গাম্ভীর্যপূর্ণ অনুষ্ঠানত রাষ্ট্রপতিৰ হাতৰ পৰা হেমচন্দ্র গোস্বামীয়ে গ্ৰহণ কৰে পদ্মশ্রী সন্মান। মাজুলীৰ মুখা শিল্পৰ সংৰক্ষণ আৰু প্ৰসাৰৰ বাবে হেমচন্দ্র গোস্বামীলৈ আগবঢ়োৱা হৈছে পদ্মশ্রী বঁটা। পদ্ম সন্মান লাভ কৰি প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রতি কৃতজ্ঞতাত গদগদ হৈ পৰিল হিৰবাই ইব্রাহিম লবি নামৰ এগৰাকী মহিলা। সিদ্দি জনগোষ্ঠীয় লোকৰ বাবে জীৱনজোৰা সেৱা আগবঢ়োৱা হিৰবাই ইব্রাহিম লবিয়ে বুধবাৰে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পৰা পদ্ম সন্মান গ্ৰহণ কৰে। ৰাষ্ট্ৰপতিৰ পৰা এই সন্মান গ্ৰহণৰ বাবে আগবাঢ়ি গৈ থাকোঁতে দৰ্শকৰ প্ৰথম শাৰী পোৱাৰ লগে লগে ৰৈ যায় হিৰবাই ইব্রাহিম লবি। আমি সেই দৃশ্য আপোনাক দেখুৱাইছোঁ। দৰ্শকৰ প্ৰথম শাৰীত বহি আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, লোকসভাৰ অধ্যক্ষ ওম বিৰলা, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী। আৰু তাতেই থিয় হৈ হিৰবাইয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতি কৃতজ্ঞতাত গদগদ হৈ কয়, আপুনি মোৰ জুলুঙা ভৰাই দিলে। সকলোৱে হিৰবাইক হাত চাপৰি বজাই আদৰণি জনায়। আমি দেখুৱাইছোঁ এনেদৰে জাউৰিয়ে জাউৰিয়ে হাত চাপৰি বজাইছে, এক যেন মন্ত্ৰমুগ্ধ হৈ পৰিছে প্রধানমন্ত্রী নরেন্দ্র মোদী, বাকরুদ্ধ হৈ পৰিছে। কারণ এইগৰাকী মহিলাই যিখিনি অবদান আগবঢ়াইছে, এগৰাকী সমাজকর্মী হিচাপে বিশেষকৈ জনজাতীয় লোকসকলৰ জীৱন ধাৰণৰ মান উন্নত কৰাৰ বাবে যেনেদৰে আহু পুৰুষাৰ্থ কৰি আহিছে, বছৰ বছৰ ধৰি কাম কৰি আহিছে সেই জনজাতীয় লোকসকলৰ হকে, আৰু এইগৰাকী সমাজকর্মীক পদ্মশ্রী সন্মান আগবঢ়োৱা হৈছে। আৰু তাৰ কিছু মুহূৰ্ত আমি দেখুৱাইছোঁ। ৰাষ্ট্ৰপতিগৰাকীকো এনেদৰে ওচৰৰ পৰা পাই আনন্দত উৎফুল্লিত হৈ পৰে হিৰবাই। হিৰবাইক হাত চাপৰি বজাই সকলোৱে আদৰণি জনাইছে। এয়া চাওক, সাৱটি ধৰিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক। আচলতে কিছু প্ৰটকল থাকে, ৰাষ্ট্ৰপতিগৰাকী কোনেও স্পৰ্শ কৰিব নোৱাৰে, কিছু প্ৰটকল থাকে, কিন্তু আৱেগিক হৈ পৰিছে এইগৰাকী মহিলা। আৱেগিক হৈ হাত সাৱটি ধৰিছে, আনন্দত আত্মহাৰা হৈ পৰিছে হিৰবাই। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পৰা পদ্ম সন্মান গ্ৰহণ কৰাৰ সময়তো হিৰবাইয়ে নিজৰ ষ্টাইলত ৰাষ্ট্ৰপতিক কৃতজ্ঞতা জ্ঞাপন কৰিছে, আৰু সেই দৃশ্য পুনৰবাৰ আগবঢ়াইছোঁ আপোনাক। মেহনত কৰো তো ফল খাবা মিলে, আম্বা হোতা হে নানে থি পানি পাও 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 তো ইসমে কেরি খাতি হে তো मेरे गांव में बेंगो अचल अचल केरी थाती है। मेरा तालाड़ा तालुका का नाम बहुत अच्छा है। ये केरी पानी पाओ तो मिले, पानी ना पाओ तो ना मिले, झूठा बोलो तो ना मिले, सच्चा बोलो तो सब मिलेगा। जानकारी तो मुझे मिलती नहीं है, दो जन मेरे पास आया था कि एक आया तो मेरा आखा अनुभव लग गया, दूसरा आया तो मुझे केने चला गया केने चला था कि अपन मुझे मैं बोली कि मेरे पास पैसा नहीं है तो मैं मारा बोला कार्ड बनाती हूँ तो मुझे 500 रुपया अपन दे गया। नहीं, इसमें मेरा नाम कलेक्टर है, जायर करा